শীঘ্রে মুকলি করা হব লাচিত বৰফুকনৰ 125 ফুট উচ্চতাৰ ব্ৰঞ্জৰ প্ৰতিমূৰ্তি। লাচিত ময়দাম সাংস্কৃতিক প্ৰকল্পত যুদ্ধগতিত চলিছে নিৰ্মাণৰ কাম। ফেব্ৰুৱাৰী মাহত প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিব মূৰ্তিটো। যোৰহাটৰ হুলুঙাপাৰস্থিত ঐতিহাসিক লাচিত ময়দামত অসম চৰকাৰে প্ৰায় 150 কোটি টকা ব্যয়ৰে নিৰ্মাণ কৰি থকা লাচিত ময়দাম সাংস্কৃতিক প্ৰকল্পৰ কাম যুদ্ধগতিত চলিছে। ইতিমধ্যে এই প্ৰকল্পৰ সৈতে সংগতি ৰাখি স্থাপন কৰিবলগীয়া 125 ফুট উচ্চতাৰ বীৰ লাচিত বৰফুকনৰ ব্ৰঞ্জৰ প্ৰতিমূৰ্তি সম্পূৰ্ণ হৈ উঠিছে। উত্তৰ প্ৰদেশৰ গাজিয়াবাদত নিৰ্মাণ কৰা মূৰ্তিটোৰ অংশসমূহ ইতিমধ্যে সংলগ্ন কৰাৰ কাম সম্পূৰ্ণ হৈ উঠিছে। আপোনাৰ 125 ফুট লাচিতৰ প্ৰতিমূৰ্তি ইতিমধ্যে প্ৰায় কাম সম্পূৰ্ণ হৈছে আৰু বিভিন্ন ধৰণৰ আমাৰ মিউজিয়ামকে ধৰি অন্যান্য কামখিনি বৰ্তমান প্ৰায় 50% সম্পূৰ্ণ হৈছে বুলি আমি ক'ব পাৰোঁ। বিশেষকৈ চৰকাৰৰ যি প্ৰচেষ্টা, এই প্ৰচেষ্টাক আমি সদায় শলাগিবলগীয়া হৈছে। 2022 চনত ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে আধাৰশিলা স্থাপন কৰা লাচিত বৰফুকন সাংস্কৃতিক প্ৰকল্পক লৈ আশাবাদী যোৰহটীয়া ৰাইজ। ঐতিহাসিক ক্ষেত্ৰখন চিৰযুগমীয়া কৰাৰ প্ৰচেষ্টা কৰাৰ বাবে যোৰহাটবাসীয়ে ধন্যবাদ জনাইছে মুখ্যমন্ত্ৰীক। ভাবিছোঁ যে আৰু একমাহ সময়ৰ ভিতৰতে ইয়াৰ এই গোটেই বস্তুটোৱেই এটা সলনি হৈ যাব, যে বীৰজনাক প্ৰকৃততে শ্ৰদ্ধা জনাবলৈ যিটো প্ৰস্তুতি মুখ্যমন্ত্ৰী ডাঙৰীয়াই বা অসমৰ ৰাইজে যিটো ভাবিছিলে সেইমতে ইয়াত প্ৰতিষ্ঠাপন হৈছে। গতিকে আমি আশা ৰাখিম যাতে খুব সোনকালে এই গোটেই কামখিনি সম্পূৰ্ণ হয়। অহা ফেব্ৰুৱাৰী মাহত আগন্তুক অসম ভ্ৰমণৰ সময়তেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শুভ উদ্বোধন কৰিব সাংস্কৃতিক প্ৰকল্পৰ। যোৰহাট চহৰৰ পৰা 16 কিলোমিটাৰ নিলগত থকা হুলুঙাপাৰত আছে লাচিত ময়দাম, য'ত আহোম সেনাপতি লাচিত বৰফুকনৰ অৱশেষ সংৰক্ষিত কৰি ৰখা হৈছে। 1672 খ্ৰীষ্টাব্দত মৃত্যু খাবটি লোৱা বীৰজনক যোৰহাটৰ হুলুঙাপাৰত ময়দাম দিয়া হয়। টিয়কৰ পৰা ৰাজা শইকীয়াৰ ৰিপৰ্ট, এনবি নিউজ। শীঘ্ৰে মুকলি কৰা হ'ব লাচিত বৰফুকনৰ 125 ফুট উচ্চতাৰ ব্ৰঞ্জৰ প্ৰতিমূৰ্তি। লাচিত ময়দাম সাংস্কৃতিক প্ৰকল্পত যুদ্ধগতিত চলিছে নিৰ্মাণৰ কাম। ফেব্ৰুৱাৰী মাহত প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিব মূৰ্তিটো। যোৰহাটৰ হুলুঙাপাৰস্থিত ঐতিহাসিক লাচিত ময়দামত অসম চৰকাৰে প্ৰায় 150 কোটি টকা ব্যয়ৰে নিৰ্মাণ কৰি থকা লাচিত ময়দাম সাংস্কৃতিক প্ৰকল্পৰ কাম যুদ্ধগতিত চলিছে। ইতিমধ্যে এই প্ৰকল্পৰ সৈতে সংগতি ৰাখি স্থাপন কৰিবলগীয়া 125 ফুট উচ্চতাৰ বীৰ লাচিত বৰফুকনৰ ব্ৰঞ্জৰ প্ৰতিমূৰ্তি সম্পূৰ্ণ হৈ উঠিছে। উত্তৰ প্ৰদেশৰ গাজিয়াবাদত নিৰ্মাণ কৰা মূৰ্তিটোৰ অংশসমূহ ইতিমধ্যে সংলগ্ন কৰাৰ কাম সম্পূৰ্ণ হৈ উঠিছে। আপোনাৰ 125 ফুট লাচিতৰ প্ৰতিমূৰ্তি ইতিমধ্যে প্ৰায় কাম সম্পূৰ্ণ হৈছে আৰু বিভিন্ন ধৰণৰ আমাৰ মিউজিয়ামকে ধৰি অন্যান্য কামখিনি বৰ্তমান প্ৰায় 50% সম্পূৰ্ণ হৈছে বুলি আমি ক'ব পাৰোঁ। বিশেষকৈ চৰকাৰৰ যি প্ৰচেষ্টা, এই প্ৰচেষ্টাক আমি সদায় শলাগিবলগীয়া হৈছে। 2022 চনত ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে আধাৰশিলা স্থাপন কৰা লাচিত বৰফুকন সাংস্কৃতিক প্ৰকল্পক লৈ আশাবাদী যোৰহটীয়া ৰাইজ। ঐতিহাসিক ক্ষেত্ৰখন চিৰযুগমীয়া কৰাৰ প্ৰচেষ্টা কৰাৰ বাবে যোৰহাটবাসীয়ে ধন্যবাদ জনাইছে মুখ্যমন্ত্ৰীক। ভাবিছোঁ যে আৰু একমাহ সময়ৰ ভিতৰতে ইয়াৰ এই গোটেই বস্তুটোৱেই এটা সলনি হৈ যাব, যে বীৰজনাক প্ৰকৃততে শ্ৰদ্ধা জনাবলৈ যিটো প্ৰস্তুতি মুখ্যমন্ত্ৰী ডাঙৰীয়াই বা অসমৰ ৰাইজে যিটো ভাবিছিলে সেইমতে ইয়াত প্ৰতিষ্ঠাপন হৈছে। গতিকে আমি আশা ৰাখিম যাতে খুব সোনকালে এই গোটেই কামখিনি সম্পূৰ্ণ হয়। অহা ফেব্ৰুৱাৰী মাহত আগন্তুক অসম ভ্ৰমণৰ সময়তেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শুভ উদ্বোধন কৰিব সাংস্কৃতিক প্ৰকল্পৰ। যোৰহাট চহৰৰ পৰা 16 কিলোমিটাৰ নিলগত থকা হুলুঙাপাৰত আছে লাচিত ময়দাম, য'ত আহোম সেনাপতি লাচিত বৰফুকনৰ অৱশেষ সংৰক্ষিত কৰি ৰখা হৈছে।
1672 খ্ৰীষ্টাব্দত মৃত্যু খাবতি লোৱা বীৰজনক যোৰহাটৰ হুলুঙাপাৰত মৈদাম দিয়া হয়। টিয়কৰ পৰা ৰাজা শইকীয়াৰ ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।